সামগ্ৰীত ভয়ংকৰ পথ দুৰ্ঘটনা, চিতাতে নিহত এজন লোক। পথ অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তেই ট্ৰাকে মহতিয়াই নিয়ে লোকজনক। এই দুৰ্ঘটনাস্থলীত দেখা গ'ল কাহানিও নেদেখা এক ব্যতিক্ৰমী দৃশ্য। সামগ্ৰী ৰঙাগড়ত সংঘটিত হৈছে এক শোকাবহ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত চিতাতে নিহত হয় এজন লোক। ৰাজপথ অতিক্ৰম কৰিবলৈ লোৱাৰ সময়তে এখন ট্ৰাকে মহতিয়াই নিয়ে লোকজনক। নিহত হোৱা ব্যক্তিজনৰ এই পৰ্যন্ত পৰিচয় উদ্ধাৰ হোৱা নাই। দুৰ্ঘটনাটো সংঘটিত কৰা বাহনখনৰ নম্বৰ হৈছে WB73Z6091। দুৰ্ঘটনাটো সংঘটিত কৰি এই পলায়ন কৰে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন। ঘটনাস্থলীত সামগ্ৰী আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। আনহাতে দুৰ্ঘটনাস্থলীত দেখা গ'ল এক ব্যতিক্ৰমী দৃশ্য। ঘটনাস্থলীত উপস্থিত হোৱা সামগ্ৰী আৰক্ষী থানাৰ এজন বিষয়াৰ কৰ্তব্যনিষ্ঠাই মন ভৰাই তুলিলে প্ৰত্যক্ষদৰ্শীৰ। সময়মতে চাফাই কৰ্মী ঘটনাস্থলীত উপস্থিত নোহোৱাত নিজ হাতেৰে মৃতদেহৰ পৰিত্যক্ত অংশ ৰাজপথৰ পৰা আঁতৰাই আনিলে আৰক্ষী বিষয়া জয়ন্ত বৰাই। সহায়ক আৰক্ষী ৰবীন ভূঞাৰ সহযোগত জয়ন্ত বৰাই ঘটনাস্থলীত নিজে পৰিষ্কাৰ কৰি যাতায়াতৰ বাবে উপযোগী কৰি তোলাৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ বাবে সংগ্ৰহ কৰিলে মৃতদেহৰ পৰিত্যক্ত অংশ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।